নমস্কাৰ ষ্টুডিঅ'ত মই দীপানিতা এই মুহূৰ্তত অন্য এটা খবৰ লৈ আহিছোঁ ৰাজ্যৰ ভিন্ন প্ৰান্তত প্ৰবল বৃষ্টিপাত তথা ধুমুহাৰ প্ৰভাৱ পৰা পৰিলক্ষিত হৈছে বিশেষকৈ ধুবুৰী কোকৰাচাৰ সীমান্তৱৰ্তী অঞ্চলত দেখিবলৈ পোৱা গৈছে বৃষ্টিপাতৰ ফলত বিস্তৰ ক্ষতিসাধন হৈছে এলেকাসমূহত এই মুহূৰ্তৰ এই খবৰ আমি জনাই আছোঁ ঈশান নিউজৰ দৰ্শকসকলক ৰাজ্যৰ বিভিন্ন প্ৰান্তত প্ৰবল বৃষ্টিপাত ভয়ংকর বজ্রপাতর ফলত ধুবুরীত বিস্তর ক্ষতি সাধন হয়েছে ধুবুরী কোকরাচার সীমান্তবর্তী পর্বত ঝরাত বজ্রপাতত ভস্মীভূত হয়েছে বাসগৃহ বজ্রপাতত ফাস্তিবাড়ি গাঁওয়ের নিবাসী জমির শেখর ঘরের বিস্তর ক্ষতি বাসগৃহর প্রায় ছয় লাখ টাকার সামগ্রী জ্বলি ভস্মীভূত হয়েছে বজ্রপাতত দৈবক্রমেহে রক্ষা পড়ছে পরিয়ালটো দৃশ্যাংশ আছে আমি সেই দৃশ্য দেখুৱাম তাৰ পূৰ্বে আমি জনা আছোঁ ধুবুৰী কোকৰাচাৰ সীমান্তৱৰ্তীত সংঘটিত হৈছে এই ঘটনা ফাস্তিবাড়ী নামৰ এখন গাঁও এই গাঁৱত নিশাৰ ভাগতে সংঘটিত হৈছে এক অঘটন নিশ্চিত বিপদৰ পৰা কথম অপিহে ৰক্ষা পৰিছে পৰিয়ালটো গাঁওখনৰ নিবাসী জমিৰ শেখৰ ঘৰত নিশাৰ ভাগত বজ্ৰপাতৰ ফলত বিস্তৰ ক্ষতি হৈছে পৰিয়ালটোৰ বজ্ৰপাতত এটা ঘৰ সম্পূৰ্ণৰূপে ভস্মীভূত হোৱাৰ লগতে প্ৰায় ছয় লাখ টকাৰ সামগ্ৰী জ্বলি ভস্মীভূত হৈছে মন্তব্য আছে আগবঢ়াইছো চন্দ্র পাস্তিবাড়ি গাঁৱত জমরেলি ঘৰত এই বিজলি আকর্ষণ হৈ মানে মরাপাট আছিল ঘৰত আগুন মানে জুই জ্বলে তাৰপিছত ধান আছিল আৰু অলপ কাঠ আছিল আনুমানিক পাঁচশোর পৰা ছয় লাখ টকার সম্পত্তি আছিল ঘৰৰ যি সামগ্ৰী আছিল পাটৰ পৰা ধৰি ধান চাউল কালাই এইবিলাক গোটেইখিনি বস্তু মানে পুৰি চৰকাৰ হ'ল মই উদ্যোগম কৰ্তৃপক্ষ বি টি আৰ প্ৰধান প্ৰমোদ বৰডাঙৰীয়া মুখ্যমন্ত্ৰী আমাৰ হেমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া মই অনুৰোধ ৰাখিম যে তেখেতে যাতে মানে ইয়াৰ ওপৰত অলপ নজৰ কৰে তেখেতক কিবা এটা যদি হেৰি